এজাক অনুভৱী সপোন। ৰাতিটো কিমান দীঘল সেয়া হয়তো তুমি অনুভৱ কৰিব নোৱাৰিবা। সেই সপোন ভঙা ৰাতিটো একো নজনাকৈ সপোন দেখা বয়সৰ সেই ভয়ংকৰ আৰু কষ্টকৰ অনুভৱবোৰ। বিষ সৰি নিয়া সময় প্ৰলেপেৰে ঢাকি দিয়া দিনবোৰ মোৰ পাৰ হৈ গ'ল, কিন্তু তাৰ আঁচোৰবোৰ আৰু দূৰৰ পৰা মোলৈ চাই চাই চকু ঘূৰাবলৈ পাহৰি চিগাৰেটৰ ধোঁৱাৰ সৈতে কুণ্ডলী পকাই উৰুৱাই দিব খোজা তোমাৰ সেই ভাৱনাবোৰ, যি ভাৱনাত মই নহয় উটি গৈছিল তোমাৰ জীৱনৰ সংকল্পবোৰ আৰু উটি গৈছিল তোমাৰ আদৰ্শবোৰো। সম্পূৰ্ণ নিৰ্দোষীজনক অযথা বিনা নিৰ্বিবাদে দোষী সাব্যস্ত কৰিবলৈ গৈ এতিয়া চাগৈ নিজেই অনুতপ্ত তুমি নিজকে যিমানেই ফাঁকি নিদিয়া কিয়। কিন্তু মই ভালদৰেই জানো পৃথিৱীৰ কোনেও নজনা তোমাৰ সেই গোপন কথাষাৰ তুমি যে নিজকে লুকুৱাব বিচাৰিলেও নাই পৰা আৰু নোৱাৰিবা অন্ততঃ মোৰ আগত। চিৰদিন চিৰকাল। আচৰিত হৈছা চাগৈ কেনেদৰে ইমানবোৰ খবৰ জানো মই। আচলতে কি জানা, মই তোমাৰ প্ৰতিটো কথাই জানো আৰু জানো তোমাৰ প্ৰতিটো মুহূৰ্তৰ অনুভৱ, কাৰণ মই এজাক অনুভৱী শুকুলা জোনাক।